নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ আজিৰ এই ভিডিঅ'টোলৈ আজি মই ক'বলৈ লৈছোঁ হাঁহ পালন কৰিও এজন যুৱক ধুনীয়াকৈ চলি যাব পাৰে ধুনীয়া এটা ইনকামৰ পথ বাছি ল'ব পাৰে এইকেইটা হ'ল ৰানাৰ হাঁহ এশটা পোৱালি আছে আজি ইহঁতৰ আঠ দিন হ'ল আৰু এটা পোৱালিত পঁচপন্ন টকাকৈ অনা হৈছিলে আৰু প্ৰায় দুমাহমান ৰাখিলে ইয়াক বিকিব পৰা হ'ব আৰু দুমাহমান ৰাখিলে মোটামুটিকৈ চাৰিশ এটাত চাৰিশ টকাকৈ পোৱা যাব তথাপিও যদি মই তিনিশ টকাকৈ বেচিব পাৰোঁ তথাপি এসপ্তাহত ত্ৰিছ হাজাৰ টকা পোৱা যাব আৰু দানাৰ খৰচ দানা খৰচ বিশেষ এটা নহয় মোটামুটিকৈ পাঁচ হাজাৰমান পাঁচ ছয় হাজাৰমান টকা দানা হ'লে ইহঁতক হৈ যায় যিহেতু হাঁহ ইহঁতে যিকোনো বস্তু খায় মল বা পেলনীয়া ভাত চবজি পেলনীয়া চব্জি তব্জি এইবিলাকো ইহঁতক দিব পাৰি আৰু যদি আপোনালোকৰ পুখুৰী বা তেনেকুৱা পানী জমা হোৱা ঠাই আছে তাত দিলে সিহঁতে সিহঁতৰ দিনটোত অহাৰ সিহঁতে নিজেই বিচাৰি লয় গতিকে তেনেধৰণে সিহঁতৰ খাদ্যটো বহুত ৰাহি হয় আৰু আমি বহুত লাভৱান হ'ব পাৰোঁ এটা কথা ধ্যান দিব লাগিব যে প্ৰথম দিনৰ পৰা পাঁচদিনমানলৈকে সিহঁতক বৰ্ডিঙত ৰাখিব লাগিব মানে হিট দিব লাগিব মোটামুটি থাৰ্টি থ্ৰী থাৰ্টি ফ'ৰমান ছেলচিয়াছ টাফ হোৱাকৈ সিহঁতক বৰ্ডিং কৰিব লাগিব নহ'লে মৰ্টেলিটি হ'ব পাৰে তাৰপিছত পাঁচদিন ছয় দিন তেনেকৈ বৰ্ডিঙত ৰখাৰ পিছত হাঁহ বেছি নমৰে যেনেকৈ লগাল মুৰ্গী বা ব্ৰইলাৰ যে যেনেকৈ মৃত্যুমুখত পৰে হাঁহৰ সেইটো ক্ষেত্ৰত ইমান মৰ্টেলিটি নহয় হয়তো দুই এটা দুৰ্বল থাকিলে মৰ্টেলিটি হ'ব পাৰে আৰু সিহঁতক দুটা বা তিনিটা ভেকচিন দিব লাগিব প্ৰথমটো ভেকচিন সাতদিন আঠদিনমানত আৰু দ্বিতীয়াতো পোন্ধৰ দিনমানত দিব পাৰিলে ভাল বাকী আৰু হাঁহৰ ক্ষেত্ৰত মেনেজমেণ্টৰ বিশেষ কৰিবলগীয়া নাথাকে ঔষধ পাতি বেছি নোখোৱালেও কথা নাই তথাপিতো সিহঁতক মাজে মাজে বি কমপ্লেক্স আৰু কেলচিয়াম দিলেই হৈ যায় আৰু বেলেগ মেডিচিন নোখোৱালে হয় হাঁহৰ ওপৰত এইখিনিয়ে জনালোঁ ভিডিঅ'টো শেষলৈ চাব বাবে ধন্যবাদ